প্ৰকৃতিও কান্দিছে আজি। চোৱাচোন, আজি আকাশখন কলা মেঘেৰে ঢাকিছে অ'। বতাহেই নিঃশব্দে শুই শুই কান্দি উঠিছে। বগা মেঘবোৰেও আচল ভিজাই চকুলো নামি আহিছে পৃথিৱীৰ বুকুত। তোমাৰ গীতত আজি আকাশ নীৰৱ হৈ পৰিছে। বনজুৰিৰ কাকলিও আজি দেখোন কিবা সুৰহীন লাগিছে। নদীয়েও কলকলনি এৰিলে আজি। সুৰৰ সেই সপোন আজি গুচি যোৱা দেখি গছৰ পাতে পাতে সৰি পৰিছে অশ্ৰু। পাহাৰবোৰো আজি দেখোন কিবা নীৰৱ শোকত মগ্ন হৈ পৰিছে। তুমি মাথো মানুহৰ মাজতে নহয়, প্ৰকৃতিৰ বুকুতো আছিলা জীয়াই। সেইবাবে আজি প্ৰকৃতিও তোমাৰ বাবে অশ্ৰু নিগৰাইছে। আঁতৰি গলা এটা সুৰ, এটা হাঁহি, এটা উজ্জ্বলতা আমাৰ মাজৰ পৰা চিৰদিনলৈ নোহোৱা হৈ গ'ল। গীতত তুমি আছিলা জীৱনৰ সুৰ, কণ্ঠত আছিলা সপোনৰ পূৰ্ণতা। তোমাৰ সুৰেৰে আকাশ ভৰি উঠিছিল। প্ৰতি হৃদয়ত তুমি আছিলা জীয়াই। কিন্তু আজি শূন্য আকাশত কেৱল নিঃশব্দতা। তোমাৰ সুৰ হেৰাই গ'ল দিগন্তত। হৃদয়বোৰত এৰি গ'লা অম্লান স্মৃতি। তুমি যাওঁতা নহয়, প্ৰতি শ্বাসত, প্ৰতি সুৰত, প্ৰতি হৃদয়ৰ প্ৰাৰ্থনাত তুমি অমৰ। আজিৰ দিনটো জানো ক'ত যে হেৰাই গ'ল। তোমাৰ হাঁহিৰ শব্দ, তোমাৰ মধুৰ সুৰ আজি শূন্যতাৰে ভৰি উঠিছে। জনতাই পূজা কৰিছিল তোমাৰ গানত। তুমি আছিলা জীৱনৰ সপোনৰ প্ৰতিধ্বনি। অসংখ্য হৃদয়ৰ আচলত তুমি আছিলা আকাশৰ জোনাকী। কিন্তু নিয়তিৰ নিষ্ঠুৰ। আজি তোমাৰ স্থানত মাথো আঁতৰ শূন্যতা। চকুত পানী, হৃদয়ত যন্ত্ৰণা। তথাপি তোমাৰ মৃত্যু পোৱা নাই। তুমি অমৰ হৈ থাকিবা। প্ৰতি কণ্ঠত, প্ৰতি সুৰত, প্ৰতি পৃষ্ঠাত তোমাৰ নামৰ গাথা। তুমি উজ্জ্বল জোনাক, অন্ধকাৰক উজ্জ্বল কৰি থোৱা স্মৃতিৰ আকাশত চিৰদিনলৈ তুমি দিব্যমান হৈ থাকিবা। তুমি দিব্যমান হৈ থাকিবা।